আজি মই বনাব লৈছোঁ ষ্টাফ কেৰেলা আৰু এইটো কাৰণে সামগ্ৰী লাগিব আপোনাৰ প্ৰথমতে মই এই কেৰেলাখিনি ভালদৰে ধুই কাটি এনেদৰে আপোনাৰ বইল কৰি লৈছোঁ হাফ বইল তাৰপিছত মই লৈছোঁ আলু বইল কৰি সেয়া আপোনাৰ স্মেছ কৰি দিছোঁ এয়া লৈছোঁ আপোনাৰ যোনটো বেটাৰ আৰু এই বেটাৰত আপোনাৰ আছে মগু দালি আৰু কেইটামান চাউল এইটো আপুনি আন্দাজ মতে ল'ব পাৰে কিমানটা আপুনি বনায় তো মই ইয়াত লৈছোঁ আপোনাৰ 1 মোৱামান লৈছোঁ আৰু তাত মই চাউল এমুঠিমান দি দিছোঁ দি পিনে গোটেইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি তাত নহৰু আদা আৰু নিমখ আৰু হালধি দি পিনে এই মিশ্ৰণটো তৈয়াৰ কৰিছোঁ আৰু আপোনাৰ মছলাৰ বাবে মই লৈছোঁ বিলাহী 2টা আপোনাৰ হালধি গুড়া জলকীয়া গুড়ি মই ব্যৱহাৰ কৰিছোঁ আপোনাৰ এইটো কাশ্মীৰী মিৰ্চটো ধনিয়া জিৰা অলপ মিট মছলা সেইটো মই মোৰ টেষ্টৰ কাৰণে দিছোঁ দিলেও দিব পাৰে নিদিলেও নাই জালুকৰ গুড়ি আপোনাৰ আমচুৰ পাউডাৰ আৰু অলপ চাট মছলা এয়া মই আপোনাৰ চব 1 চামুচ লৈছোঁ পিঁয়াজ আৰু নহৰু আদা আৰু জলকীয়া বাটা প্ৰথমতে মই মছলাখিনি বনাবলৈ কাৰণে আপোনাৰ কেঁচা মিঠাতেল ব্যৱহাৰ কৰিছোঁ যিহেতু কেঁচা মিঠাতেল দিলে অলপ সোৱাদটো বেছিয়ে হয় তেল গৰম হ'ল মই পিঁয়াজ দিছোঁ ভালদৰে ভাজি ল'ব অলপ ৰঙচুৱাকৈ আপোনালোকে দেখিছে পিঁয়াজখিনি ভালকৈ গলিলে তাৰ পৰা মই দিছোঁ ইয়াত বিলাহী বিলাহীখিনিও ভালদৰে গলাই ল'ম লগতে আপোনাৰ দিম নহৰু আদা আৰু জলকীয়া পেষ্ট এয়া আপোনাৰ এতিয়া মই গোটেই মছলাখিনি মই দি দিছোঁ একেলগতে তাৰ পৰা এতিয়া এইখিনি মছলাখিনি মই তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে মছলাখিনি ভালকৈ গলি তাৰ পৰা তেলটো ওলাই নাযাওক এয়া দেখিছে সুন্দৰভাৱে আপোনাৰ মছলাখিনি চব মিলি গৈছে এতিয়া মই ইয়াতে দিম আপোনাৰ বইল কৰা আলুখিনি নিমখ আন্দাজ মতে এয়া হৈ গ'ল মোৰ মছলা আৰু অলপ ধনিয়া দি দিছোঁ মছলা ৰেডি এতিয়া মই এয়া ঠাণ্ডা হ'বলৈ অলপ দেৰি ৰাখি দিম এতিয়া মই এনেদৰে আপোনাৰ মছলাখিনি ভৰাই আপোনাৰ তৈয়াৰ কৰি ল'ম এনেদৰে মই গোটেইখিনি সামগ্ৰী এনেকৈ ষ্টাফ কৰি লৈছোঁ আৰু এয়া আপোনাৰ বেটাৰটো এতিয়া মই এয়া এটা এটাকৈ ল'ম তেল গৰম হৈ গ'ল মোৰ এনেদৰে আপুনি যিমানটা পাৰে 1-2টা ফ্ৰাই কৰি দেখিবলৈ যিমান ধুনীয়া খাবলৈও সিমান সোৱাদ আৰু সদায় আমি যিহেতু ভাজিয়ে থাকোঁ চব্জি তো এনেদৰেও কেতিয়াবা বনাই খাবচোন এয়া দেখিব পাৰিছে আপোনালোকে এতিয়া মই উলটাই দিম যাতে চবফালে ভালকৈ সিজক এয়া দেখিব পাৰিছে কি সুন্দৰ ৰং উঠিছে আৰু মই প্ৰথম ইউটিউব চেনেল খুলিছোঁ গাইজ তো সেইকাৰণে কিবা ভুল হ'লে ক্ষমা কৰিব আৰু যদি পাৰে মোৰ চেনেলটোত আপোনালোকে যদি ভাল দেখিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ আৰু মই আশা কৰোঁ যাতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদত মই আৰু
আপোনালোকলৈ নতুন নতুন ভিডিঅ' যাতে মই আনি থাকিব পাৰিম। এয়া ৰাইচ দেখিব পাইছে, ইমান ধুনীয়া ৰংটো উঠিছে আৰু খাবলৈ অকণমান মচমচীয়া হ'লে ভাল হয়। আপোনালোকে আন্দাজমতে ফ্ৰাইটো কৰিব, কিমানটো আপোনালোকে ৰাখে। এয়া হৈ গ'ল, এতিয়া নমাম মই। একচুৱেলি মোৰ ভিডিঅ' কৰিবলৈ দিগদাৰ হৈ আছে। এয়া দেখিব পাৰিছে, এনেদৰে মই আনকেইটাও ভাজি ল'ম। এয়া দেখিছে হৈ গ'ল মোৰ তিতা কেৰেলাৰ বৰ। এতিয়া মই ইয়াত অকণমান চাট মছলা দি দিম। চাট মছলা দিবও পাৰে, নিদিবও পাৰে, আপোনালোকৰ কথা, একো নাই, কিন্তু টেষ্টৰ কাৰণে আৰু অকণমান। হৈ গ'ল আপোনাৰ এয়া এনেদৰে। চ' গাইজ, কেনেকুৱা পালে মোৰ এই নতুন ৰেচিপিটো? এনেইতো বহুতে বনায় বাৰু, কিন্তু মই যিটো ধৰণে আপোনালোকৰ আগত পৰিৱেশন কৰিলোঁ, আপোনালোকে কেনে পালে মোক কমেণ্ট ছেকশ্যনত জনাব। থেংক ইউ। আশা কৰোঁ যাতে আৰু মই এনেকুৱা নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ আনিব পাৰোঁ। ধন্যবাদ।